আজি মই আপোনালোকক দেখাই আছোঁ এটা স্যামসাং টিভি তাৰ ভল্টেজবোৰ আৰু সেকশনবোৰ কোনটো কিহৰ সেকশন কিহৰ কাৰণে কি হয় এইটো হ'ল আপোনাৰ পাৱাৰ সাপ্লাই সেকশন যোনটো STR থাকিব এইটো প্ৰথমটো যোনটো কাৰেন্ট ইনপুট হ'ব এটা সাপাৰ থাকিব সাপাৰ থকাৰ পিছত এইটো কাপলাৰ থাকিব অটো কাপলাৰ থাকিব এইটো তাৰ ওপৰত থাকিব 41 যোনটো IC হয় ট্ৰানজিস্টৰ থাকিব এইটো এটা ডায়েট থাকিব যোনটো 110 ডায়েট ইয়াত 120 হ'ব এইটো চাই DST ইনপুট হ'ব এইটো 120 হয় তাৰপৰা এইটো বিউলৈ গুচি যাব এইটো আপোনাৰ হৰিজন্টেল সেকশনত পৰিব এইটো DST যোনটো থাকে এইটো হৰিজন্টেল সেকশন তাৰপৰা এইটো আহিলে আপোনাৰ ভাৰ্টিকেল সেকশন এইটো ভাৰ্টিকেল IC থাকিব এইটো থাকিব 7H141 থাকিব 7H040 141টো ভাল হয় এইটো আউটপুট সকেট হৰিজন্টেল ভাৰ্টিকেলৰ তাৰপিছত এইটো ড্ৰাইভাৰ সেকশন হ'ব এইটো ড্ৰাইভাৰ এটা কইল থাকিব এটা ড্ৰাইভাৰ ট্ৰানজিস্টৰ এইটো সিস্টেম IC ক্ৰমা IC থাকিব এইটো ক্ৰমা সেকশন সিস্টেম সেকশনটো এইটো থাকিব অডিও সেকশন এইটো অডিও IC হয় ইয়াৰ পৰা অডিও যোনটো মাত শুনা পায় না ইয়াৰ পৰা আউটপুট হ'ব এইটো সেকশনৰ পৰা এইটো ESDM নাই এইটো আৰু ইয়াতে যোনটো বেছৰ যোনটো 180 ভল্টেজটো ইয়াৰ পৰা ওলাব এইটো আৰু এইটো বেছৰ লেজৰ সকেটটো মানে 180 আপোনাৰ RBG যাব এইটো আপোনাৰ ইয়ালে কানেকশ্যন ইয়াত হ'ব এইটো সেকশনৰ এতিয়া দেখাইছোঁ এইটো EST হয় 319 EST হয় স্যামছাঙৰ এইটো বিউটো হয় এইটো 2499 থাকে 1803 এইটো আপোনাৰ 1600 ভোল্টৰ বুষ্ট PF টো এইটো 1600 722 আছে ইয়াত 1600 ভোল্টৰ এইটো হ'ল ভাৰ্টিকেল IC টো 78141 আছে এইটো ভাৰ্টিকেলৰ কাৰণে 7045 আছে এইটো 51 লগালো হয় 780 এইটো STR 6754 STR আছে পাৱাৰ সাপ্লায়াৰ এইটো হ'ল অডিও IC এইটো হ'ল ইয়াৰ সেকশনখিনি এইখিনি যে মই আপোনাক দেখাই আছোঁ মিটাৰ দি টেষ্টিং কৰি ভল্টেজখিনি দেখাই আছোঁ যে ক'ত কেনেকৈ পায় এইটো পাৱাৰ সাপ্লাই গম পাব EST বিউলৈ যায় 120 যাব এইটো 120 123 ওলাইছে 120 এনেকৈ হয় কিন্তু মেইন ভল্টেজ EST অন কৰিব যোনটো বিউলৈ যাব এইটো ভাৰ্টিকেলৰ ভল্টেজ প্লাছ এইটো 14 এইটো ভাৰ্টিকেলটো নহয় প্লাছ 14 মাইনাছ 14 এইটা প্লাছ ভল্টেজ গিটা যোনটো EST পৰা ওলাব আউটপুট EST পৰা হ'ব মই EST টো কৰি দেখাই দিম এইটো মাইনাছ ভল্টেজটো হ'লে এইটো EST পৰা আউটপুট হ'ব মাইনাছ ভল্টেজটো এইটো হ'ল 180 ভল্টেজ যোনটো বেছলৈ যাব EST পৰা আউট হয় এইটো হ'ল ভাৰ্টিকেল আউটপুটৰ ডখত ডায়েট গিটা আছে দেখাই আছোঁ এইটো নাই এইটো 180 হয় এইটো ভাৰ্টিকেলৰ হয় এইটো মাইনাছটো এইটো প্লাছ ওপৰটোত এইটো মাইনাছ হয় প্লাছ 14 মাইনাছ 14 যোনটো EST পৰা আউটপুট হ'ব ডায়েট দি দুটা ডায়েট থাকিব এইটো ড্ৰাইভাৰ ভল্টেজ হয় 12 এইটো ড্ৰাইভাৰ তাৰ যোনটো এইটো পাৰ হৈ ড্ৰাইভাৰ ট্ৰানজিস্টৰলৈ গুচি যাব ভল্টেজটো এইখিনি ভল্টেজ জানিলে আপুনি কামখিনি কৰিবলৈ সুবিধা হয় যে স্যামছাঙৰ ক'ত কেনেকৈ পাব লাগে কোনটো ক'ত যাব লাগে সেইখিনি যদি আপুনি জানি যায় তেতিয়া আপুনি কামখিনি এখন যদি স্যামছাঙৰ কিট আহে তেতিয়া কৰিবলৈ সুবিধা হয় স্যামছাং কিট বুলিয়ে নহয় যিকোনো ভল্টেজখিনি গম পালে কামটো কৰিবলৈ সুবিধা হয়
সেইকাৰণে আপোনালোকে যোনে যোনে ভিডিঅ' চাব, যদি এইটো কাম কৰে মানে এনেকুৱা লাইনৰ কাম কৰে, তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কাষতে থকা বেল আইকনটি ক্লিক কৰিব। তেতিয়া মোৰ ভিডিঅ'বোৰ আপুনি পোনপ্ৰথমে পাব। আপোনালোকে এনি ভল্টেজ আপোনালোকক আকৌ মই বাৰে বাৰে দেখাই দিছোঁ, ক'ত কেনেকৈ পায় আপোনালোকে তেতিয়া চাই ল'ব পাৰিব। এইটো এটা এইটো যোনটো জুখি আছোঁ, এইটো ইয়াত 120 এটা ৰেজিষ্টেঞ্চ থাকে, যোনটো 120 ভল্টেজটো আপোনাৰ পাৰ কৰি পেলাই 41 এইটো ই নহয়। সেইটো প্ৰব্লেম থাকিলেও আপোনাৰ যোনটো 120 ৰেজিষ্টেঞ্চ, মইতো আকৌ ভিডিঅ' দিয়াই আছে, তেতিয়া পাৱাৰ চাপ্লাই এবাৰ লাইট জ্বলিব, তেতিয়া অফ হৈ যাব, 120টো ওলাব, গুচি যাব। এইটো অডিঅ' ভল্টেজ। প্ৰায়বোৰ গীততে যেনেকৈ আপোনাৰ LG গীতত হওক +14 -14 সেনেকৈ থাকে, ইয়াতো একে ছেইম থাকে, +14 -14 180 যোনটো বেছলৈ যায় একেই থাকে, এইটো একেই। প্ৰায় ভল্টেজটো একেই থাকে আৰু এইটো ভাৰ্টিকেলৰ ভল্টেজ। থেংক ইউ।